নমস্কাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল তোমালোক সকলোকে ষ্টাডি কৰ্ণা আছামৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'টিত আমি ক্লাছ ফাইভৰ ইংৰাজী কিতাপখনৰ লেচন নম্বৰ টু পাঠটো আলোচনা কৰিম লেচনটোৰ নাম হৈছে দ্য জয় অফ হেল্পিং সহায় কৰাৰ আনন্দ গতিকে অহা আমি মূল পাঠটোলৈ যাম দ্য স্কুল বেল ৰেং ৰাজু নীটা এণ্ড গীতা ৰছ টু স্কুল এজ দে ৱেৰ গেটিং লেট স্কুল বেং স্কুল বেল ৰেং তাৰমানে স্কুলৰ বেলটো বাজিছিল ৰাজু নীতা এণ্ড গীতা ৰাছ টু স্কুল এজ দে ৱেৰ গেটিং লেট আৰু ৰাজু নীতা গীতাই খুব খৰখেদাকৈ স্কুললৈ গৈছিলে যিহেতু সিহঁতৰ অলপ পলম হৈছিলে দ্য মৰ্ণিং এচেম্বলি ৱাজ এবাউট টু বিগিন আৰু মৰ্ণিং এচেম্বলি তাৰমানে প্ৰাৰ্থনা আৰম্ভ হওঁ হওঁ হৈছিলে ছাম হাউ দে মেনেজ টু জইন দ্য এচেম্বলি আৰু কোনোমতে সিহঁতে গৈ লৈ পিনি এচেম্বলিত গৈ লৈ পিনি পালেগৈ আৰু এট দ্য এণ্ড অফ দ্য এচেম্বলি দ্য হেডমাষ্টাৰ এনাউন্সড আই হেভ চামথিং ভেৰি ইম্পৰ্টেণ্ট টু টেল ইউ আৰু কি বুলি কৈছে যে এট দ্য এণ্ড অৱ দ্য এচেম্বলি দ্য হেডমাষ্টাৰ এনাউন্স আৰু প্ৰাৰ্থনা শেষ হোৱাৰ সময়ত হেডমাষ্টৰগৰাকীয়ে প্ৰধান শিক্ষকগৰাকীয়ে এটা কথা ক'লে কি বুলি ক'লে যে আই হেভ চামথিং ভেৰি ইম্পটেণ্ট টু টেল ইউ মোৰ এটা অতি দৰকাৰী কথা তোমালোকক ক'বলগীয়া আছে উই অল ন' এবাউট দ্য আৰ্ট কুৱেক ডেট অ'কাৰ্ড ইয়ে ষ্টাৰ্ট ডে কৈছে যে আমি সকলোৱে জানো যে যোৱাকালি যি ভূমিকম্প হৈছিলে সেই ভূমিকম্প হৈ যোৱাৰ কথা আমি সকলোৱে জানো ইট ডেষ্ট্ৰইড মেনী এৰিয়াছ ইন আৱাৰ নেবৰিং ডিষ্ট্ৰিক্ট আৰু এই যি আৰ্টকুৱেষই এই ভূমিকম্পই আমাৰ যি ওচৰ চুবুৰীয়া যিকেইখন জিলা আছে সেই জিলাকেইখনক বহুতো ক্ষতি কৰিছা কৰিছে পিপুল হেভ লষ্ট দেয়াৰ হোমছ এণ্ড বিলংগিংছ আৰু মানুহে নিজৰ ঘৰ আৰু জীৱ জন্তুবিলাকেতো কিছুমান হেৰুৱাইছে মেনি পিপল হেভ ডাইড এণ্ড মেনি হেভ গট ইন জিঅ'ড আৰু বহুতো মানুহ এই ভূমিকম্পত মৃত্যু হৈছে আৰু বহুতো আঘাতপ্ৰাপ্ত হৈছে ছ' উই মাষ্ট হেল্প ডিজ পিপল গতিকে আমি সেই মানুহসকলক সহায় কৰিব লাগিব প্লিজ কণ্ট্ৰিবিউট হোৱাট এভাৰ ইজ পচিবল ফৰ ইউ আৰু তোমালোকৰ ফালৰ পৰা যিমান পাৰা যিমান সম্ভৱ সিমানখিনি তোমালোকে বৰঙণি দিবা দান বৰঙণি দিবা কণ্ট্ৰিবিউট কৰিবা ইউ কেন গিভ ফুড আইটেমছ ফ্ৰেছ অ ড্ৰাই ৱাটাৰ বটলছ ক্লথছ মানি এটচেট্ৰা তোমালোকে সেই কণ্ট্ৰিবিউচন হিচাপে কোনোৱে বিভিন্ন ধৰণৰ খাদ্যবস্তু দিব পাৰা ফ্ৰেছ হওক বা ড্ৰাই হওক সজীৱ হওক বা শুকান হওক যেনে দালি চালিও হ'ব পাৰে বা শাক পাচলি হ'ব পাৰে সেইখিনি ফ্ৰেছ হ'ব যেনে জাতিলাও আলু কিবাকিবি কবি বন্ধাকবি ফুলকবি গাজৰ এইবিলাক গোটেইখিনি ফ্ৰেছত পৰিব তাৰপৰা ড্ৰাই বুলি ক'লে তোমাৰ দালি মটৰ চাউল এইবিলাকত পৰিব ৱাটাৰ বটলছৰ কথা হৈছে পানী বটল দিব পাৰিবা ক্লথছ দিব পাৰিবা কাপোৰ দিব পাৰিবা মানিক টকা পইচা দিব পাৰিবা ইত্যাদি ইত্যাদি এটচেট্ৰা টুমৰো আফটাৰ মৰ্ণিং এচেম্বলি উই উইল কালেক্ট ইয়ৰ কনট্ৰিবিউচনছ এণ্ড এ টিম অফ টিচাৰ্ছ এণ্ড ষ্টুডেণ্টছ ৰিপ্ৰেজেণ্টিং আৱাৰ স্কুল উইল গ' টু দ্য এফেক্টেড এৰিয়া এণ্ড ডিষ্ট্ৰিবিউট দিছ আইটেমছ এমং দ্য আৰ্থকুৱেক ভিক্টিমছ আৰু কাইলৈ আফটাৰ মৰ্ণিং এচেম্বলি আমি প্ৰাৰ্থনা কৰাৰ পাছত উই উইল কালেক্ট ইয়ৰ কনট্ৰিবিউচন তোমালোকে যি যি বস্তু আনিবা সেই যিখিনি বৰঙণি তোমালোকে যি আনিবা সেইখিনি আমি কালেক্ট কৰিম সংগ্ৰহ কৰিম এণ্ড এ টীম অফ টিচাৰ্ছ এণ্ড ষ্টুডেণ্টছ ৰিপ্ৰেজেণ্টিং আৱাৰ স্কুল আৰু শিক্ষকসকল আৰু ষ্টুডেণ্টসকল ছাত্ৰ ছাত্ৰীসকলক গোট খাই লৈ পিনি আমাৰ স্কুলৰ এটা টীম হৈ লৈ পিনি উইল গ' টু দ্য এফেক্টেড এৰিয়া সেই যিসকলক ক্ষতিসাধন কৰিছে সেই ক্ষতিসাধন কৰা অঞ্চললৈ গৈ লৈ এণ্ড ডিষ্ট্ৰিবিউট দিছ আই টেমছ এমং দ্য আৰ্টকুৱেক ভিক্টিমছ আৰু সেই আৰ্টকুৱেক ভিক্টিমছ মানে যিসকলে এই ভূমিকম্পৰ ফলত ক্ষতিগ্ৰস্ত হৈছে সেই ক্ষতিগ্ৰস্ত লোকসকলৰ ওচৰত গৈ লৈ পিনি আমি এই যিখিনি বস্তু থাকিব সেই বস্তুখিনি আমি ডিষ্ট্ৰিবিউট ভগাই দিমগৈ ডিউৰিং দ্য লাঞ্চ ব্ৰেক নীতা গীতা এণ্ড ৰাজু ডিছকাছ হোৱাট দে উড কণ্ট্ৰিবিউট আৰু সেইদিনা যেতিয়া ব্ৰেক হৈছিলে তাৰমানে জিৰণি হৈছিলে জিৰণি সময়ত নীতা গীতা আৰু ৰাজুৱে এক লগ হ'লে পিনি সিহঁতে কি কিনো কণ্ট্ৰিবিউট কৰিব কি কি বৰঙণি দিব সেই বিষয়ে সিহঁতে আলোচনা কৰি আছে ৰাজুৱে কৈছে যে আই উইড লাইক টু গিভ ফুড আইটেমছ লাইক ব্ৰেড বিস্কিটছ এণ্ড ফ্ৰুটছ ইয়াত কৈছে ৰাজুৱে যে মই খাদ্য সামগ্ৰী কিছুমানেই দিম যেনে ব্ৰেড দিম ব্ৰেড মানে গম পাইছে আহাৰ বিস্কিটছ দিম বিস্কুট দিম আৰু ফ্ৰুটছ দিম ফল মূল দিম তেনেকৈ বুলি কৈছে গীতা ডেটছ গ্ৰেট সেইটোতো বৰ ভাল কথা আই উইল কণ্ট্ৰিবিউট চাম মানি এণ্ড এ কাৰ্টন অফ ড্ৰিংকিং ৱাটাৰ গীতাই কৈছে যে মই অলপ টকা পইচাকৈ দিম এনে কাৰ্টন অফ ড্ৰিংকিং ৱাটাৰ আৰু এক কাৰ্টনমান খাব খোৱা পানী দিম তেনেকৈ বুলি ক'লে নিতা প্লিজ ছাজেষ্ট হোৱাট আই শ্বুড কনট্ৰিবিউট তাৰপৰা নিতাই কৈছে তোমালোকে মোক কোৱাচোন মই কি দিম বাৰু তেনেকৈ বুলি কৈছে ৰাজু হোৱাই ডণ্ট ইউ ব্ৰিং চাম ক্লথছ ইউ কেন কালেক্ট চাম তো কৈছে ৰাজুৱে যে হোৱাই ডণ্ট ইউ ব্ৰিং চাম ক্লথছ তুমি কিয় অলপ কাপোৰ নিদিয়া ইউ কেন কালেক্ট চাম ফ্ৰম য়ৰ নেবাৰছ হোমছ টু তুমিতো তোমাৰ ঘৰৰ ওচৰ চুবুৰীয়া মানুহৰ পৰাওতো কাপোৰ কালেক্ট কৰিব পাৰিবা সংগ্ৰহ কৰিব পাৰিবা ইউ কেন অলছ' কালেক্ট চাম কণ্টেইনাৰছ টু ষ্ট'ৰ ফুড তুমি আৰু ইয়াৰ উপৰিও নাইবৰসকলৰ পৰা তুমি কিছুমান কণ্টেইনাৰ যেনেকুৱা বৈয়াম চয়াম ধৰি লোৱা কণ্টেইনাৰ গোটাব পাৰিবা ষ্ট'ৰ ফুড ফুডবিলাকত ৰাখি থবৰ বাবে ডেট উইল বি অফ গ্ৰেট হেল্প টু দ্য এফেক্টেড পিপল আৰু এইখিনিয়ে সেই এফেক্টেড পিপুলসকল ক্ষতি হোৱা লোকসকলৰ বাবে বহুত সহায়ক হ'ব নীটা থেংকছ এলট ৰাজু ফৰ য়'ৰ ছাজেচনছ কৈছোঁ যে ৰাজু তোমাক বহুত ধন্যবাদ জনাইছোঁ ছাজেচন দিয়াৰ বাবে আই উইল ট্ৰাই টু কালেক্ট হোৱাট ইউ ছাজেষ্টেড তুমি যি কৈছা সেইখিনি মই কালেক্ট কৰিবলৈ চেষ্টা কৰিম গীতা কেন এনি ওৱান হেল্প মি ব্ৰিং দ্য বটলছ অফ ৱাটাৰ অ'ৰ চেল আই আক দ্য চপ টু ডেলিভাৰ ডেম টু দ্য স্কুল ত' গীতাই কৈছে যে কেন এনি ৱান হেল্প মি ব্ৰিং দ্য বটলছ অফ ৱাটাৰ কোনোবাই মোক সহায় কৰিবা নে সেই পানী বটলখিনি অনাটোত অ'ৰ চেলাই আক্স দ্য চপ টু ডেলিভাৰ ডেম টু দ্য স্কুল নে নহ'লে মই দোকানীকে ক'ম যে সেই বস্তুখিনি সেই পানী বটলখিনি স্কুলত দি থৈ যাবলৈ ৰাজু আই থিংক ইউ কেন টক টু দ্য হেডমাষ্টাৰ ৰাজুৱে কৈছে মই ভাবোঁ তুমি প্ৰধান শিক্ষকৰ লগত কথাটো পাতা নেক্সট ডে' এট স্কুল অল দ্য চিলড্ৰেন এণ্ড টিচাৰ্ছ এচেম্বল্ড ইন দ্য স্কুল প্লে'গ্ৰাউণ্ড উইথ দেয়াৰ কনট্ৰিবিউচনছ আৰু পিছৰ দিনাখনি সকলো ছাত্ৰ ছাত্ৰী আৰু শিক্ষকসকল আহি লৈ পিনি স্কুলৰ খেলপথাৰত সিহঁতে যিখিনি সামগ্ৰী লৈ আহিছে কণ্ট্ৰিবিউচন হিচাপে দিবলৈ সেই সামগ্ৰীখিনি লৈ পিনি উপস্থিত হ'লহি দ্য হেডমাষ্টাৰ থেংক অল অফ দেম ফৰ দেয়াৰ ছাপৰ্ট আৰু প্ৰধান শিক্ষকগৰাকীয়ে সিহঁতে যি ছাপ'ৰ্ট কৰিছে সেই ছাপোৰ্টৰ বাবে ধন্যবাদ জনালে দ্য গুডছ ভেন এণ্ড এ টীম অফ টিচাৰ্ছ এণ্ড ষ্টুডেণ্টছ ডেন লেফ্ট ফৰ দ্যাৰ ডেষ্টিনেশ্যন আৰু সেই যি যিখন গুড ভেনছ আছিলে গুডছ ভেন তাৰমানে সামগ্ৰী কঢ়িওৱা যিখন গাড়ী হয় সেই গাড়ীখন এণ্ড এ টীম অফ টিচাৰ্ছ এণ্ড ষ্টুডেণ্টছ আৰু শিক্ষক আৰু ছাত্ৰ ছাত্ৰীৰ এটা দল দেন লেফ্ট ফৰ দেষ্টিনেশ্যন সেই ডেষ্টিনেশ্যন লক্ষ্যস্থানলৈ তেওঁলোক গ'ল ডেষ্টিনেশ্যন মানে লক্ষ্যস্থান গতিকে সেই যি হ'ল আৰ্ট কুৱেক এফেক্টেড এৰিয়া হয় সেই তালৈ যোৱাটো কথা হৈছে ডেষ্টিনেশ্যন মানে দেই লক্ষ্যস্থান লক্ষ্যস্থান ইন এণ্ড আৱাৰ দে ৰিচ দ্য আৰ্ট কুৱেক এফেক্টেড প্লেচ আৰু প্ৰায় এক ঘণ্টামানত সিহঁতে গ'লে পিনি সেই যিসকল আৰ্টকুৱেক এফেক্টেড প্লেচডোখৰ বানপান চৰি ভূমিকম্প ক্ষতিসাধন কৰা ঠাইডোখৰ উপস্থিত হ'লগৈ দে ৱেৰ ভেৰি চেট এট দ্য প্লাইট এণ্ড মিজৰি অফ দ্য পিপুল দে আৰু সেই মানুহসকলৰ দুখ দেখিলে পিনি সিহঁতৰ সিহঁতেও যথেষ্ট দূষিত হ'ল দে ডিষ্ট্ৰিবিউটেড ওৱান থিংছ এমং দ্য পিপল আৰু সিহঁতে ছৰি দ্য ডিষ্ট্ৰিবিউটেড দ্য থিংচ এমং দ্য পিপল সিহঁতে সেই বস্তুখিনি সেই মানুহসকলৰ মাজত ভাগ কৰি দিলে এভৰি ওৱান ৱাজ ভেৰি গ্ৰেটফুল টু দ্য ভলেণ্টিয়াৰ্ছ ফৰ দোৰ হেল্প আৰু সেই সহায়ৰ বাবে সকলোৱে খুব সুখী হৈছে দ্য টিম মেম্বাৰছ ফেল ভেৰি হেপ্পী টু হেভ হেল্প দ্য পিপল ইন ডি ষ্ট্ৰেছ আৰু যিসকল টীম মেম্বাৰ আছিলে সেই স্কুলৰ পৰা যোৱা শিক্ষক আৰু ছাত্ৰ ছাত্ৰীসকলে সেই যিসকল দুখত থকা মানুহসকলক সহায় কৰিবলৈ পাই লৈ পিনি যথেষ্ট আনন্দ অনুভৱ কৰিছে ৰাজু ছেইড টু হিমছেভ ৰাজুৱে নিজকে কৈছে যে হেল্পিং পিপুল ইন নিড ইজ এ ৰিয়েলি ৱাণ্ডাৰফুল ফিলিং যে যিসকল মানুহৰ প্ৰয়োজন সেই প্ৰয়োজন মানুহসকলক সহায় কৰাটো সঁচাকৈ এটা বৰ মানুহৰ যেতিয়া সহায় কৰা হয় তেনেকুৱা এটা বৰ আচৰিত ধৰণৰ এটা ফিলিং এটা মনত সুখৰ ভাৱ এটা জাগি উঠে দ্য নেক্সট টাইম আই চি এনি ওৱান ইন চাছ এপ্লাইড আই মাষ্ট ট্ৰাই টু হেল্প আৰু নেক্সট বাৰৰ বাবে নেক্সট টাইমতো মই যদি এনেকুৱা যদি কোনো দুখত থকা মানুহ পাওঁ তেন্তে মই আকৌ সহায় কৰিবলৈ চেষ্টা কৰিমেই ত' চেপ্তাৰটো ইমানেই আছিলে যদিহে ভিডিঅ'টো ভাল লাগিলে চাই লাইক কৰিবা আৰু ভিডিঅ'টো চাই কেনেকুৱা পালা কমেণ্ট কৰি জনাবা ধন্যবাদ